10 বজার পিছত পূজা মণ্ডপটো ক্লোজ কৰি দিব লাগিব। দ্বিতীয়তে পূজার সময়ত আমি দুইজন যুবকে পিলিয়ন রাইডিং কৰিব নোৱাৰিব। মহিলাই পাৰিব, পিছফালে লৰা ছোৱালীয়ে পাৰিব, বা দুজন মেল পূজাৰ কেইদিন পিলিয়ন রাইডিং আমি মানা কৰিছোঁ যে পূজাৰ কেইদিন দুইজন পুৰুষে যাতে পিলিয়ন রাইডিং নকৰে। কালচাৰেল ফাংচন আমি মানা কৰিছোঁ যে পূজাত কালচাৰেল ফাংচন নালাগে, কিন্তু আৰতি কৰাত কোনো বাধা নাই, কিন্তু কোনো মাইক লগাই কালচাৰেল ফাংচন নহ'ব, কোনো ধৰণৰ প্ৰতিযোগিতা নহ'ব, কিন্তু আৰতি কৰাত কোনো বাধা নাই। ইয়াত অকণমান ৰেষ্টুৰেণ্ট আদি 9টা বজাৰ পিছত পূজাৰ কেইদিন আমি বন্ধ কৰি দিব দিছোঁ, আপ টু 9 আমি ৰাখিব দিছোঁ। তাৰপিছত বাকী যিখিনি আছে সেইখিনি একেবাৰে সৰু সৰু, বহুত বেছি দীঘলীয়া তাতে একো নাই। ইয়াত 9টা বজাত ৰেষ্টুৰেণ্টখিনি বন্ধ কৰিব, পিলিয়ন ৰাইডিং নকৰিব, কালচাৰেল ফাংচন নাপাতিব, বাকী নৰ্মেল যেনেকৈ আছে হেণ্ড চেনিটাইজাৰ মাস্ক এইখিনি থাকিব। আৰু বাকী পশ্চিমবংগ আদি ৰাজ্যত যি প্ৰটকল ওলাইছে তাৰ লগত আমি সামঞ্জস্য ৰাখিয়ে আমি ছেইম প্ৰটকল দিছোঁ, বহুত বেছি আমি সাল সলনি কৰা নাই। ভাষণীৰ সময়ত আমি এটাই কৈছোঁ যে মাছ ইমাৰ্চন নহ'ব, ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে মাত্ৰ এখন প্ৰতিমাহে একে সময়ত বিসৰ্জন দিয়াব, আৰু ইমাৰ্চনৰ ডেট 2-3 দিনলৈকে ৰাখিব পাৰিব, যে আজি এখন কালি এখন পৰহি এখন, তেনেকৈ অৰ্গেনাইজ কৰিব। আৰু ইমাৰ্চন কৰোঁতে ভাষণি কৰোঁতে কোনো প্ৰচেছন কৰিব নালাগে। যিকোনো আধ্যাত্মিক পথাই কৰিব পাৰিব, বাট এট এ টাইম 50 মানুহতকৈ বেছি ভক্ত থাকিব নালাগে। পেণ্ডেলত এট এ টাইম 50 ব্যক্তি থাকিব লাগিব। কাৰণ পেণ্ডেল খোলা হ'ব লাগিব, যিখিনি ৰেষ্ট্ৰিকশ্যন আছে বাকী জিলা প্ৰশাসনে চাব, এইখিনি বিষয়ক বাদ দি বাকী আমি বিশেষ একো ৰেষ্ট্ৰিকশ্যন দিয়া নাই। হেণ্ড চেনিটাইজাৰ মাস্ক, কালচাৰেল ফাংচন নালাগে, পূজাৰ কেইদিন পিলিয়ন ৰাইডিং নালাগে, আৰু ৰেষ্টুৰেণ্টখনি 9টা বন্ধ হৈ যাব। ক'ৰবাত যদি কোনোবা ডিচিয়ে ভাবে যে মই 9:30লৈকে ৰাখিম, সেইটো আমাৰ ক'বলগীয়া নাই, বাট আমি বিচাৰিছোঁ যে বাই 9 ইট শ্বুড বি ক্লোজ। 3 দিন সাৱধানতাৰ কাৰণে, এই 3 দিন যদি পূজাৰ কেইদিন আমি সাৱধান হৈ থাকিব পাৰোঁ, তেতিয়াহ'লে মই ভাবোঁ যে আমাৰ যোৱা 7-8 দিনত যিখিনি আমি সফলতা দেখিছোঁ সেইখিনিৰ ধাৰাবাহিকতাটো অব্যাহত থাকিব।